সামাজিক মাধ্যমত পুনৰ যুৱতীৰ অশ্লীল ভিডিঅ' ভাইৰেল। মোবাইলে মোবাইলে যুৱতীৰ অশ্লীল ভিডিঅ' এতিয়া ভাইৰেল হৈ পৰিছে। একাংশ যুৱক যুৱতীয়ে আকৌ লিংক বিচাৰি হাবাথুৰি খাই ফুৰিছে। ৰাজ্যত সংঘটিত হৈছে পুনৰ এক লজ্জিত ঘটনা। এইবাৰ প্ৰেমিকে ভাইৰেল কৰিলে প্ৰেমিকাৰ অশ্লীল ভিডিঅ'। ভিডিঅ'টো মোবাইলে মোবাইলে ভাইৰেল হোৱাৰ পিছতেই যুৱতীগৰাকীয়ে আৰক্ষী চকীত এখন এজাহাৰ দিছে লম্পট প্ৰেমিকৰ বিৰুদ্ধে। তাক মানে ভাল পাইছিলো, ভাল পাওঁতে সেইদিন ভিডিঅ' কলিং কৰিলে, তাৰপিছত স্ক্ৰীনশ্বট মাৰি পেলাই সেই ফটোখন দেখুৱাই দেখুৱাই মোক ভিডিঅ' এটা খুজিলে। তাৰপিছত মই ভিডিঅ'টো দিলোঁ। তাৰপিছত ভিডিঅ'টো দিওঁতে সি মোক দেখুৱাই ভকুৱাকে পইচা খুজিছিল, তাৰপিছত নিদিয়াৰ কাৰণে সি ভাইৰেল কৰি দিলে। 10,000 বিচাৰিছিল তিনিবাৰমান, তাৰপিছত নিদিলে। পৰহিৰ পৰা মই শুনি আছো, কিন্তু মোৰ যে এনেকুৱা হৈ যাব মই ভবাই নাছিলো। 4-5 বছৰমান ভাল পাইছিলো।